যেটো পঞ্চায়েত ডিলিমিটেশন হৈছে, মই এটা ফৰ্মুলা তেওঁলোকক বুজাইছিলোঁ। আমি ডিচিকো কৈছিলোঁ, চিঅ'ক কৈছিলোঁ, চাৰ্কল বিচাৰক কৈছিলোঁ, আৰু এটা মানে যিটো গাইডলাইন আছে, গাইডলাইন মতে সেইটো কৰিব লাগে। অন্তত কণ্ডিগুয়েশ্যন থাকিব লাগে, নেচাৰেল বেৰিয়াৰ থাকিলে, নেচাৰেল বেৰিয়াৰ হ'লে কি হ'ব, চব মানে তাত দি ৰখা হৈছে, যিটো গাইডলাইন যিটো দিয়া হৈছে তাতে ৰখা আছে। কিন্তু দেখা গৈছে যে এনেকুৱা পৰিস্থিতি, আমি এছেম্ব্লিতো দেখিলোঁ, আমি যিটো ফাৰ্ষ্ট ডিলিমিশ্যন যিটো বনোৱা হৈছে, তাততো ডিষ্ট্ৰিক্টৰ মেজৰ মেজৰ য'ত যিমান মুছলিম আছে, মেজৰ মেজৰ চব মুছলিমখিনি ইউনাইটেড কৰি দক্ষিণ কৰিমৰ যেটা সমষ্টি বনোৱা হৈছে, আমি তাতেও আমি আপত্তি কৰা নাই। কিন্তু এতিয়া দেখা গৈ আছে আকৌ মানে কিছু বিজেপিৰ লিডাৰে মোক ৰিকুৱেষ্ট কৰে যে এই অমুক অমুক মুছলিম ভিলেজটো আপুনি লৈ যাওক, অমুক অমুক মুছলিম ভিলেজটো লৈ যাওক, মানে চবে ৰিকুৱেষ্ট কৰে। আৰু মই ক'লোঁ যে দক্ষিণ কৰিমগঞ্জ এইটো মানে এটা কি ডাষ্টবিন নেকি, যে মুছলিম ৰখাৰ ঠাই এইটো এইটো হ'ব, যে ইয়াতে ডাম্পিং গ্ৰাউণ্ড কৰা হৈছে যে দক্ষিণ কৰিমগঞ্জ সমষ্টি, গোটেই ডিষ্ট্ৰিক্টৰ যিমান মুছলিম হ'ব চবেই ইয়াতে ইয়াতেই ডাম্পিং কৰি ইয়াতে ডাষ্টবিনৰ নিচিনা ইয়াত ৰখা হ'ব, তেনেকুৱা নহয় নহয়। গতিকে মইতো যেতিয়া আপত্তি কৰিছোঁ যে ইমান পপুলেশ্যন হৈছে, ইমান ভোটাৰ হৈছে, ইয়াৰ বাহিৰত আৰু আনিব নালাগে। এতিয়া দেখিছোঁ যিটো ডিলিমিটেশ্যন যিটো লিষ্ট হৈছে, মনুষাংগঞ্জ জেপি বুলি এটা গাঁও পঞ্চায়ত আছে, এইটো নৰ্থ কৰিমগঞ্জ এৰিয়াত, এইটো আনি দক্ষিণ কৰিমগঞ্জ আনি মানে সোমাই দিয়া হৈছে। আৰু দুই চাৰিটা ৰেভিনিউ ভিলেজ আছে, সেই মুছলিম ভিলেজখিনি আকৌ আনি দক্ষিণ কৰিমগঞ্জ ৰখা হৈছে। আৰু যিটো ডিলিমিটেশ্যন বনোৱা হৈছে, এই ডিলিমিটেশ্যনৰ লিষ্টখনত মই যিটো দেখিলোঁ যে বহুত মুছলিম ভিলেজ, ধৰক দুই তিনিটা পাৰ্ট কৰি ৰখা হৈছে এটা ভিলেজত, আৰু এই ভিলেজৰ যিটো পলিং ষ্টেচন তাত 10 কিলোমিটাৰ 15 কিলোমিটাৰ দূৰ বেলেগ এটা এৰিয়াত ৰখা হৈছে। আৰু কিছুমান ৰেভিনিউ ভিলেজ মই দেখিছোঁ এটা জেপিত অন্তৰ্ভুক্ত হৈছে, কিন্তু যিটো মানে ৱাৰ্ড বনাইছে, ৱাৰ্ডত দেখা গৈছে এই ভিলেজটো আকৌ আনি বেলেগ এটা জেপিত আনি তাৰ মানে পলিং ষ্টেচন বেলেগ ঠাইত 10 কিলোমিটাৰ 12 কিলোমিটাৰ দূৰত আনি ৰখা হৈছে। গতিকে এইটো কি ধৰণৰ ডিলিমিটেশ্যন মই গম নাপালোঁ, কাৰণ ইয়াত যে যিবিলাক মানুহে এইটো বনাইছে তেওঁলোকৰ কোনো ধাৰণাই নাই, আইডিয়াই নাই, কোনো নলেজ নাই এই মানুহবিলাকক দি এই ডিলিমিটেশ্যনটো বনোৱা হৈছে। গতিকে আমি তীব্ৰ প্ৰতিবাদ জনাইছোঁ, এই ডিলিমিটেশ্যনটো ঠিক নহয়। আপুনি এই ডিলিমিটেশ্যনৰ মই একদম 100% মই অখুচি, এইটোৰ কোনো খুচিৰ কোনো প্ৰশ্নই নুঠে। কাৰণ আমি ইমান দিন ৰাজনীতি কৰিছোঁ, এনেকুৱা মানে পৰিস্থিতিত মই মানে দেখা নাই। গতিকে এই যে যিটো অৱস্থা, গাঁৱৰ চব মানুহ বিক্ষুব্ধ, কোন গাঁৱৰ মানুহ মানুহ সুখী আছে, কোনো সুখী নহয়। ডিলিমিটেশ্যনটো ঠিক হোৱা নাই, এইটোৰ মানে সম্পূৰ্ণ এইটো অগণতান্ত্ৰিক, মানে এইটো কোনো মানে কোনো গাইডলাইন মেইনটেইন কৰা হোৱা নাই। গতিকে এইটো মেইনটেইন কৰিব লাগে, আৰু হাতেষ্টাতেই তেওঁলোকে কৈছে যে ফাইনেলি ডিলিমিটেশ্যন মানে উলিয়াব। গতিকে ইয়াৰ ভিতৰত অন্তত এইটো ঠিক কৰাৰ কাৰণে আমি অনুৰোধ কৰিম, নহ'লে আমি কি কৰিম, হয়তো আন্দোলনৰ পথত আমি যাব লাগিব। ইয়াৰ আঁৰত কি ৰাজনৈতিক কাৰণ থাকিব পাৰে বুলি আপুনি ভাবে? মইতো কি লাভ আছে তেওঁলোকৰ, মইতো গমেই নাপালোঁ। কাৰণ মুছলিম ভিলেজ এটা দূৰত আৰু এটা ভিলেজ নি, আৰু এটা মানে দূৰৰ পৰা এটা ভিলেজ আনি সোমাই দি, যদি হিন্দু ভিলেজ আনি এটা ইউনাইটেড কৰি ৰাখিলে, তেতিয়া মই গম পালোঁ হয় যে এইটো বিজেপিয়ে হয়তো তেওঁলোকে নিজৰ স্বাৰ্থত কৰিছে। কিন্তু এতিয়া দেখিলোঁ যে মুছলিম ভিলেজ এটাৰ পৰা আৰু এটা দূৰত্ব 10 কিলোমিটাৰ 15 কিলোমিটাৰ, মানে তেওঁলোকে কোনটা গাঁও পঞ্চায়ত বনাব তাৰ কোনো নলেজেই নাই। গতিকে নামতে যে তেওঁলোকে দিছে, নামৰো ঠিক নাই, আৰু তেওঁলোকৰ কোনো আইডিয়াও নাই, নলেজো নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।